নমস্কাৰ, এটা গুৰুত্বপূৰ্ণ খবৰ লৈ ষ্টুডিঅ'ত মই প্ৰণৱজ্যোতি বৰুৱা। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে ওলাই আহিছে আমচোৰ। ৰাজ্যৰ বিভিন্ন প্ৰান্তত অসম চৰকাৰে যি উচ্ছেদ চলাইছিলে, সেই উচ্ছেদিত লোকসকলক পুনৰ সংস্থাপন কৰিব লাগে বুলি এতিয়া আমচোৱে দাবী সাব্যস্ত কৰিছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া প্ৰতিবাদী সভা অনুষ্ঠিত কৰি আমচোৱে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যি হিটলাৰী শাসন চলাই আছে, সেই হিটলাৰী শাসন অতি শীঘ্ৰে বন্ধ কৰিব লাগে বুলি তেওঁলোকে মন্তব্য কৰিছে। আৰু তেওঁলোকে বিভিন্ন সভা সমিতি অনুষ্ঠিত কৰি মন্তব্য কৰিছে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিকোনো মূল্যৰ বিনিময়ত অসমত যি হিটলাৰী শাসন বা যিসকল উচ্চৰিত লোক আছে, সেই উচ্চৰিত লোকসকলক পুনৰ সংস্থাপন কৰিব লাগে বুলি মন্তব্য কৰিছে। আমচোৰ সভাপতি ৰেজাউল কৰিম চৰকাৰে কালিৰ দিনটোত এক মন্তব্য কৰিছে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমত হিটলাৰী শাসন চলাই আছে আৰু হিটলাৰী শাসন অতি শীঘ্ৰে বন্ধ কৰিব লাগে, অন্যথা তেওঁলোকে প্ৰতিবাদ যিধৰণে প্ৰতিবাদ সাব্যস্ত কৰে, ৰাজ্যৰ বিভিন্ন প্ৰান্তত যেনেদৰে প্ৰতিবাদ চলাই আছে, প্ৰতিবাদৰ আৰু বৃদ্ধি হ'ব বুলি তেওঁলোকে মন্তব্য কৰিছে। এই মুহূৰ্তত সবিশেষ জনাই যাম। ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া প্ৰতিবাদ কৰিছে আমচোৱে। মুছলমানৰ সমৰ্থনৰ অবিহনে হিমন্ত বিশ্ব শৰ্মাই অসমক আগুৱাই নিব নোৱাৰে, মন্তব্য কৰিছে ৰেজাউল কৰিম চৰকাৰে। আমচোৰ সভাপতিগৰাকীয়ে মন্তব্য কৰিছে যে মুছলমানৰ সমৰ্থন প্ৰয়োজন হ'ব। অসমত হিটলাৰী শাসন চলাইছে হিমন্ত বিশ্ব শৰ্মাই, অসমত বৰ্তমান হিটলাৰী শাসন চলাইছে হিমন্ত বিশ্ব শৰ্মাই, আমচোৰ সভাপতি ৰেজাউল কৰিম চৰকাৰে এনেদৰে মন্তব্য কৰিছে কালিৰ দিনটোত। এনে শাসনেৰে 50 বাৰ মুখ্যমন্ত্ৰী হ'লেও দেশৰ 5খন অন্যতম ৰাজ্যৰ ভিতৰত অসমৰ নাম অন্তৰ্ভুক্ত কৰাব নোৱাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু 35% সংখ্যালঘুৰ আস্থা বিশ্বাসৰ অবিহনে বিফল চৰকাৰ, 35% সংখ্যালঘুৰ আস্থা আৰু বিশ্বাসৰ অবিহনে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰখন বিফল বুলি মন্তব্য কৰিছে আমচোৰ সভাপতিগৰাকীয়ে। মুছলমানৰ সমৰ্থনৰ অবিহনে হিমন্ত বিশ্ব শৰ্মাই অসমক আগুৱাই নিব নোৱাৰে, হিমন্ত বিশ্ব শৰ্মাক এতিয়া তেওঁলোকে প্ৰশ্ন উত্থাপন কৰিছে যে মুছলমানৰ সমৰ্থন প্ৰয়োজন হ'ব, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক মুছলমানৰ সমৰ্থন লাগিবই, মুছলমানৰ সমৰ্থনৰ অবিহনে অসমক আগুৱাই নিব নোৱাৰে, অসমৰ আগুৱাই নিব নোৱাৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যদি 50 বাৰো মুখ্যমন্ত্ৰী হয়, তেনে দেশৰ 5খন অন্যতম ৰাজ্যৰ ভিতৰত অসমৰ নাম অন্তৰ্ভুক্ত কৰাত বিফল হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আৰু 35% অসমৰ সংখ্যালঘুৰ যি আস্থা আৰু বিশ্বাস, সেই আস্থা আৰু বিশ্বাসৰ অবিহনে বিফল হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰখন। যে মুছলমানৰ সমৰ্থন প্ৰয়োজন হ'ব, মুছলমানৰ সমৰ্থনৰ অবিহনে 35% মুছলমানৰ আস্থা আৰু বিশ্বাস প্ৰয়োজন হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰখন সফল হ'বলৈ, সফল হ'বৰ কাৰণে 35% মুছলমানৰ সমৰ্থন প্ৰয়োজন হ'ব। 35% মুছলমানৰ আস্থা আৰু বিশ্বাসৰ অবিহনে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰখন সম্পূৰ্ণৰূপে বিফল হ'ব বুলি মন্তব্য কৰিছে ৰেজাউল কৰিম চৰকাৰে। আমচোৰ সভাপতি ৰেজাউল কৰিম চৰকাৰে মন্তব্য কৰিছে যে প্ৰয়োজন হ'ব মুছলমানৰ আস্থা আৰু বিশ্বাস প্ৰয়োজন হ'ব, মুছলমানৰ আস্থা আৰু বিশ্বাসৰ অবিহনে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰখন সম্পূৰ্ণৰূপে বিফল, যিকোনো মুহূৰ্তত যিকোনো মূল্যৰ বিনিময়ত, যিকোনো মূল্যৰ বিনিময়ত যিসকল লোকক উচ্ছেদ কৰিছে অসম চৰকাৰে, যিসকলক উচ্ছেদ কৰিছে, সেই উচ্ছেদিত জনতাক যিকোনো মূল্যৰ বিনিময়ত পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰিবৰ কাৰণে দাবী উত্থাপন কৰিছে আমচোৱে। ৰাজ্যৰ ভিন্ন প্ৰান্তত ৰাজ্য চৰকাৰে অভিযান চলাইছিলে, উচ্ছেদ চলাইছিলে আৰু উচ্ছেদিত লোকসকলক এতিয়া পুনৰ সংস্থাপন দাবী কৰিছে। আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমত হিটলাৰী শাসন চলাই আছে বুলি মন্তব্য কৰিছে আমচোৰ সভাপতিগৰাকীয়ে, যে অসমত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হিটলাৰী শাসন চলাই আছে। তেওঁ কেৱল সংখ্যালঘু লোকৰ ওপৰত বুলডোজাৰ চলোৱা নাই, তেওঁ নাগৰিকৰ ওপৰত বুলডোজাৰ চলাইছে। তেওঁ সংখ্যালঘু লোকসকলক যেনেদৰে টাৰ্গেট কৰিছে আৰু সেই টাৰ্গেট এতিয়া মুছলমান লোকসকলক কিয় কৰিছে, কিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেৱল সংখ্যালঘু লোকসকলক টাৰ্গেট কৰিছে আৰু অতি শীঘ্ৰে যিকোনো মূল্যৰ বিনিময়ত সংখ্যালঘু লোকসকলক বা যিসকল উচ্ছেদ কৰিছে, যিসকল উচ্ছেদিত জনতা আছে, সেই উচ্ছেদিত জনতাক অতি শীঘ্ৰে যিকোনো মূল্যৰ বিনিময়ত পুনৰ সংস্থাপনৰ দাবী উত্থাপন কৰিছে এতিয়া আমচোৱে। আৰু আমাৰ হাতত মন্তব্য আছে, এই মুহূৰ্তত আমি মন্তব্য শুনাব বিচাৰিছোঁ। হিমন্ত বিশ্ব শৰ্মা 50 বাৰ মুখ্যমন্ত্ৰী হ'লেও 5খন ৰাজ্যৰ ভিতৰত 5 নম্বৰত নহয়, তেওঁ শেষৰখন নম্বৰতে যাব পাৰিব, কিন্তু 1, 2, 3, 4, 5ত যাব নোৱাৰে। গতিকে 35% বিশ্বাস আৰু আস্থাত লৈ এনেকুৱা বুলডোজাৰ নীতি আৰু এনেকুৱা হিংসাত্মূলক মানে কথাবিলাক পৰিহাৰ কৰি মুছলমান মানুহখিনিক আস্থা আৰু বিশ্বাসত লৈ যদি আগবাঢ়ে, তেনেহ'লে মই ভাবোঁ যে অসমৰ 5খন ৰাজ্যৰ ভিতৰত 1খন ৰাজ্য হ'ব, অন্যথা মুখ্যমন্ত্ৰীয়ে কোনো সপোন কেতিয়াও পূৰণ নহয়। চাওক, ইয়াত দেখিছোঁ যে গাঁও অন্তৰ সীমা নিৰ্ধাৰণ কৰাৰ ক্ষেত্ৰত সম্পূৰ্ণ ৰাজনৈতিক উদ্দেশ্যপ্ৰণীতভাৱে মুখ্যমন্ত্ৰী ডাঙৰীয়া এইবোৰ কৰিছে, কাৰণ তেওঁ বৰ্তমান এনেকুৱা হৈছে, তেওঁ হিটলাৰী শাসন ব্যৱস্থা চলাই আছে, তেওঁৱেই ৰজা, তেওঁৱেই আইন, তেওঁৱেই কানুন, তেওঁৱেই আদালত, এইবিলাক হৈ তেওঁ ৰাজনৈতিক উদ্দেশ্যপ্ৰণীতভাৱে সংখ্যালঘুসকলক ৰাজনৈতিকভাৱে পংগু কৰিবৰ কাৰণে, সংখ্যালঘুসকলক অৰ্থনৈতিকভাৱে পংগু কৰিবৰ কাৰণে এফালেদি বুলডোজাৰ লগাইছে, এফালেদি অসমৰ মুছলমানক টাৰ্গেট কৰি উচ্ছেদ কৰি আছে, মাদ্ৰাছাবিলাক শেষ কৰি দিবৰ কাৰণে তাৰ চেষ্টা কৰি আছে, আৰু আনফালেদি তেওঁ
বিটিসি বা অন্যান্য জায়গার হিমানি 35% বাদ দি হিমন্ত বিশ্বকর্মা এনেদরে মন্তব্য করেছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক প্রশ্ন উত্থাপন করেছে আমচুর সভাপতি রেজাউল করিম সরকার প্রশ্ন উত্থাপন করেছে যে মুসলমানের সমর্থনের অবিহনে হিমন্ত বিশ্ব শর্মা সরকারখন সম্পূর্ণরূপে বিফল 35% মুসলমানের আস্থা আর বিশ্বাস প্রয়োজন হব আস্থা আর বিশ্বাসের অবিহনে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার সরকারখন সম্পূর্ণরূপে বিফল আর যদিহে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার সরকার সফল হব লাগে তেন্তে মুসলমানের আস্থা আর বিশ্বাস অত্যন্ত প্রয়োজন হব মুসলমানের আস্থা আর বিশ্বাসের অবিহনে হিমন্ত বিশ্ব শর্মার সরকারখন বিফল বলে মন্তব্য করেছে আমচুর সভাপতি রেজাউল করিম সরকারে রাজ্যের বিভিন্ন প্রান্ত তেনেদরে উচ্ছেদ চলাইছিল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা সরকারখনে রাজ্যের বিভিন্ন প্রান্তর উচ্ছেদ চলাইছিল আর সেই উচ্ছেদিত জনতাক পুনর সংস্থাপন দাবি করেছে পুনর সংস্থাপন দাবি করে আমচুয়ে বিভিন্ন প্রান্ত রাজ্যের বিভিন্ন প্রান্ত প্রতিবাদী সভা অনুষ্ঠিত করেছে প্রতিবাদী সভাত দেখা পাওয়া গেছে আমচুর সভাপতি রেজাউল করিম সরকারে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা সমালোচনা করেছে যে যেদরে উচ্ছেদ চলাইছিল রাজ্যের বিভিন্ন প্রান্ত যেদরে উচ্ছেদ চলাইছিল সেই উচ্ছেদিত জনতাক অতি শীঘ্রে যিকোনো মূল্যর বিনিময়ত পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰক অন্যথা ডিছপুৰ চলাও যি কাৰ্যসূচী গ্ৰহণ কৰিব তেওঁলোকে আন্দোলন হুংকাৰ দিছে অতি শীঘ্ৰে যিকোনো মূল্যৰ বিনিময়ত উচ্ছেদিত জনতাক পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰিব লাগিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে আৰু তেওঁ মন্তব্য কৰিছে যে আমচুৰ সভাপতি ৰেজাউল কৰিম চৰকাৰে মন্তব্য কৰিছে যে 50 বাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যদি 50 বাৰ মুখ্যমন্ত্ৰী হয় তেন্তে দেশৰ অন্যতম 5খন ৰাজ্যৰ ভিতৰত অসমৰ নাম অন্তৰ্ভুক্ত কৰিব নোৱাৰে তেওঁক প্ৰয়োজন হ'ব 35% মুছলমানৰ আস্থা আৰু বিশ্বাস প্ৰয়োজন হ'ব যদি আস্থা আৰু বিশ্বাস ৰাখে 35% মুছলমানৰ আস্থা আৰু বিশ্বাস যদি প্ৰয়োজন হয় তেতিয়াহে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দেশৰ 5খন অন্যতম ৰাজ্যৰ ভিতৰত অসমৰ নাম অন্তৰ্ভুক্ত কৰিবলৈ সক্ষম হ'ব অন্যথা সম্পূৰ্ণৰূপে বিফল হ'ব মুছলমানৰ আস্থা আৰু বিশ্বাস মুখ্যমন্ত্ৰীক প্ৰয়োজন হ'ব কালিৰ দিনটো তেওঁ এখন সভাত তেওঁ উপস্থিত আছিলে মুখ্য ৰেজাউল কৰিম চৰকাৰে উপস্থিত হৈ তেওঁ মন্তব্য কৰিছে যে মুছলমানৰ আস্থা আৰু বিশ্বাসৰ অবিহনে হিমন্ত বিশ্ব শৰ্মা চৰকাৰখন সম্পূৰ্ণৰূপে বিফল হৈ আছে 35% মুছলমানৰ আস্থা আৰু বিশ্বাস প্ৰয়োজন হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰখন যদি সফল হ'ব লাগে 35% মুছলমানৰ আস্থা আৰু বিশ্বাস প্ৰয়োজন হ'ব আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে অসমৰ যিসকল সংখ্যালঘু লোক আছে সেই সংখ্যালঘু লোকসকলৰ ওপৰত যি অত্যাচাৰ চলাই আছে সেই অত্যাচাৰ বন্ধ কৰিব লাগে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসমত হিটলাৰী শাসন চলাই আছে এইদৰে মন্তব্য কৰিছে আমচুৰ সভাপতিগৰাকী আৰু এই যি হিটলাৰী শাসন এই হিটলাৰী শাসন মুখ্যমন্ত্ৰীয়ে অতি শীঘ্ৰে বন্ধ কৰিব লাগে আৰু উচ্ছেদিত জনতাক অতি শীঘ্ৰে পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰি দিব লাগে অন্যথা আন্দোলনৰ হুংকাৰ দিছে ডিছপুৰ চলাও কাৰ্যসূচী তেওঁলোকে গ্ৰহণ কৰিব ৰাজ্যৰ ভিন্ন প্ৰান্তত আমচুৱে সভা সমিতি অনুষ্ঠিত কৰি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা পৰিলক্ষিত হৈছে বিগত কেইবাটাও দিন ধৰি 10টা দিন ধৰি আমচুৱে বিভিন্ন প্ৰান্ত ৰাজ্যৰ বিভিন্ন প্ৰান্তত তেওঁলোকে সংখ্যালঘু লোকসকল একত্ৰিত কৰি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে আৰু আমাৰ হাতত মন্তব্য আছে এই মুহূৰ্তত দৰ্শকসকলক এই মন্তব্য শুনাব বিচাৰিছোঁ যিহেতু অমানৱীয়ভাৱে এই বিজেপি চৰকাৰখনে বা হিমন্ত বিশ্ব শৰ্মাৰ চকীখন লোৱাৰ পিছৰে পৰা অসমৰ মুছলমানসকলক টাৰ্গেট কৰি অসমৰ মুছলমানসকলক অসমৰ মানচিত্ৰৰ পৰা তিল তিলকে মৃত্যুৰ মুখলৈ ঠেলি দি নাইকিয়া কৰাৰ যি ষড়যন্ত্ৰ ৰচনা কৰিছে এই ষড়যন্ত্ৰ বন্ধ কৰাৰ কাৰণে আৰু যিসকল উচ্ছেদিত কৰিলে তেওঁলোকক পুনৰ সংস্থাপন আৰু যিসকলক ইতিমধ্যে উচ্ছেদৰ নোটিছ দিছে তেওঁলোকক পুনৰ সংস্থাপন কৰি পেলাই উচ্ছেদ কৰক এই দাবীৰে আমি জনতাৰ প্ৰতিবাদ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ চৰকাৰে যদি মুছলমানসকলক টাৰ্গেট কৰি এই বলজুজাৰ যি মানে সংস্কৃতি বন্ধ নকৰে আৰু অসমৰ মুছলমানসকলক যদি তেওঁ যিখিনি ন্যায় যিখিনি সংবিধানে অন্য বস্ত্ৰ বাসস্থান অধিকাৰ দিছে সেই অধিকাৰখিনি যদি নিদিয়ে তেনেহ'লে আমি পৰৱৰ্তী পৰ্যায়ত ভয়াৱহভাৱে নিজৰ অধিকাৰৰ বাবে দিছপুৰ চলা যাত্ৰা আৰম্ভ কৰিম আৰু ইয়াৰ বাবে যদি কোনো অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হয় তেনেহ'লে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জগৰীয়া হ'ব গতিকে মই স্পষ্ট ভাষাত কৈছোঁ এই আন্দোলন চলিছে আৰু অধিক ভয়াৱহভাৱে আমি চলিব প্ৰয়োজনত ৰাস্তা অৱৰোধ ৰেলপথ অৱৰোধ অসম বন্দৰৰ দৰে কাৰ্যসূচী আমি গ্ৰহণ কৰিম আৰু আমি ইতিমধ্যে সিদ্ধান্ত লৈছোঁ ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যৰ যিসকল বিৰোধী দল আছে বিভিন্ন ৰাজনৈতিক দল আছে তেওঁলোকক আমি সাক্ষাৎ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে অসমৰ মুছলমানসকলক ধ্বংস কৰাৰ কাৰণে অসমৰ মুছলমানসকলক টাৰ্গেট কৰি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই এনেকুৱা নিৰ্মম অত্যাচাৰ চলাইছে গতিকে সকলোৰে সহযোগিতা আমি বিচাৰিছোঁ এই সিদ্ধান্ত আমি গ্ৰহণ কৰিছোঁ গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি কৈছোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই মানুহ হৈ নিৰ্দয় নহয় মানে অমানৱীয়ভাৱে এই মানুহখিনিৰ ওপৰত এনেকুৱা আক্ৰমণ কৰা বন্ধ কৰি দি অসমৰ এজন মুখ্যমন্ত্ৰী হিচাপে যি সংবিধানৰ সপক্ষে যে সংবিধানৰ যি মৰ্যাদা ধৰি ৰাখি সকলোকে সমমৰ্যাদাৰ সমবিকাশ দি 5খন ৰাজ্যৰ ভিতৰত এখন ৰাজ্য লৈ যাওক তাত আমাৰ ক'বলগীয়া নাই সহযোগিতা থাকিব কিন্তু মুখ্যমন্ত্ৰী যি হ'ব 5খন ৰাজ্যৰ ভিতৰত এখন ৰাজ্য কেতিয়াও নহয় যিহেতু অমানৱীয়ভাৱে এই বিজেপি চৰকাৰখন এনেদৰে মন্তব্য কৰা পৰিলক্ষিত যে ৰেজাউল কৰিম চৰকাৰে আমচুৰ সভাপতিগৰাকীয়ে মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক মুছলমানৰ আস্থা আৰু বিশ্বাস প্ৰয়োজন হ'ব মুছলমানৰ আস্থা আৰু বিশ্বাস মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰয়োজন হ'ব যদিহে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখন সফল হ'ব লাগে তেন্তেহ'লে মুছলমান 35% মুছলমানৰ আস্থা আৰু বিশ্বাস প্ৰয়োজন হ'ব 35% মুছলমানৰ আস্থা আৰু বিশ্বাসৰ অবিহনে
মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা সরকারখন সম্পূর্ণরূপে বিফল আর মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় যদি মুসলমান সকল এনেদরে অত্যাচার চলাই থাকে পঁয়ত্রিশ শতাংশ সংখ্যালঘু লোকক যদি এনেদরে অত্যাচার চলাই থাকে তেন্তে পঞ্চাশবার মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা যদি মুখ্যমন্ত্রী হয় পঞ্চাশবার যদি মুখ্যমন্ত্রী হয় অসমক দেশের পাঁচখন অন্যতম রাজ্যের ভিতর নাম অন্তর্ভুক্ত করব নয় যদিহে দেশের পাঁচখন অন্যতম রাজ্যের ভিতর নাম অন্তর্ভুক্ত করবলগিয়া হয় তেন্তে হলে পঁয়ত্রিশ শতাংশ মুসলমানের আস্থা আর বিশ্বাস প্রয়োজন হব অন্যথা হিমন্ত বিশ্ব শর্মায় দেশের পাঁচখন অন্যতম রাজ্যের ভিতর নাম অন্তর্ভুক্ত করবলে সম্পূর্ণরূপে বিফল হব বলে মন্তব্য করেছে আমচুর সভাপতি রেজাউল করিম সরকারে। আর এই মুহূর্তে মানে বিদায় লো পরবর্তী খবর চাই থাকব ইনিউজ এনি দ্য আই অফ নর্থ ইস্ট।